অসমৰ পুৰুষ আৰু মহিলাৰ বাবে 12,000 অধিক ভেকেঞ্চি খালী হৈ আছে। আপুনি যদি মাত্ৰ মেট্ৰিক পাছ বা 12 পাছ বা বি এ বি কম বি এছ চি পাছ হৈছে তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। আৰু আপোনাৰ যদি বেলেগ এডুকেশ্যন কোৱালিফিকেশ্যন নাই বা আপোনাৰ যদি কোনো বেলেগ অভিজ্ঞতা নাই তথাপিও আপুনি এপ্লাই কৰিব পাৰিব। আপোনালোকৰ বাবে এনেকুৱা জব আপডেটছ লৈ আহিছোঁ যাতে সকলোৱে এপ্লাই কৰিব পাৰে। আপুনি অসমৰ যিকোনো অঞ্চল বা যিকোনো জিলাৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব। কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই, আপোনালোকৰ কোনো ধৰণৰ এক্সাম দিব নালাগে। আপুনি যদি এই ভিডিঅ'টো শেষলৈ চাই তেতিয়াহ'লে আপুনি নিজে নিজে এপ্লাই কৰিব পাৰিব, কাৰণ আপোনালোকক মই সহজ পদ্ধতিত জনাই দিম কেনেকৈ এপ্লাই কৰিব। আপুনি চাই আছে আসাম জব আপডেটছ .com অফিচিয়েল ইউটিউব চেনেল আসাম জব আপডেটছ। যদি আপুনি এতিয়ালৈকে আসাম জব আপডেটছ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ। এতিয়া মই আপোনালোকক গোটেই তথ্য জনাম। ইয়াতে চাই লওক নেম অফ পোষ্ট। পোষ্টৰ নাম হ'ল, এক নম্বৰত আছে ডিষ্ট্ৰিক্ট ইনচাৰ্জ, দুই নম্বৰত আছে চাব ডিভিশ্যন ইনচাৰ্জ, তিনি নম্বৰত আছে চেণ্টাৰ ইনচাৰ্জ। আৰু ইয়াত জনাই দিছে এডুকেশ্যন কোৱালিফিকেশ্যন মাত্ৰ মেট্ৰিক পাছ হ'লেও এপ্লাই কৰিব পাৰিব। আৰু যিসকলে 12 পাছ হৈছে আৰ্টছৰ ছায়েন্সৰ কমাৰ্চৰ পৰা সেইসকলে এপ্লাই কৰিব পাৰিব। আৰু যিসকলে গ্ৰেজুৱেট পাছ হৈছে সেইসকলেও এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব এই ভিডিঅ'ত মই আপোনালোকক জনাম। আৰু ইয়াত জনাই দিছে আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18ৰ পৰা 48ৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াত জনাই দিছে টোটেল ভেকেঞ্চি আছে 12,980 ভেকেঞ্চি খালী হৈ আছে নিজৰ নিজৰ জিলাত নিযুক্তি। ইয়াত জনাই দিছে ছিলেকশ্যন প্ৰচেছ হ'ব ইণ্টাৰভিউ অৰ্থাৎ সাক্ষাৎকাৰ হ'ব নিজৰ নিজৰ জিলাত সাক্ষাৎকাৰ হ'ব। ইয়াত জনাই দিছে ডিষ্ট্ৰিক্ট ৱাইজ সাক্ষাৎকাৰ হ'ব। আৰু ইয়াত জনাই দিছে আপোনালোকে যদি চেলাৰীৰ বিষয়ে আৰু কিবা অধিক জানিব বিচাৰিছে তেতিয়াহ'লে এই মোবাইলত ফোন কৰিব পাৰে। এইটো কণ্টেক্ট নম্বৰত ফোন কৰি আপোনালোকে জানিব পাৰিব কিমান চেলাৰী, আৰু যদি অধিক জানিব বিচাৰিছে এই কণ্টেক্ট নম্বৰত ফোন কৰিব পাৰে। আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব জানি লওক। আপোনালোকৰ এপ্লাই কৰাৰ সময়ত লাগিব বায়'ডাটা, অনলি বায়'ডাটা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন এইবিলাক ডকুমেণ্টছ নালাগে। বায়'ডাটা এইটো আপোনালোকৰ দিব লাগিব খামত ভৰাই ইন বোলে অৰ্থাৎ খামত ভৰাই 5 টকাৰ ডাক টিকটৰ সৈতে আপোনালোকৰ ডাকঘৰত যাই জমা দিব লাগিব। এইটো এড্ৰেছটো মই আপোনালোকক কৈ দি আছোঁ, টু দ্য ছেক্ৰেটাৰী এমপ্লয়মেণ্ট ৰিক্ৰুটমেণ্ট ছিলেকশ্যন বৰ্ড গণজাগৰণ চেচাৰী সংস্থা 2নং ৱাৰ্ড বোকাঘাট গোলাঘাট আসাম পিন 78561 2। এই এড্ৰেছত পঠাই দিব লাগিব। লাষ্ট ডেট হ'ল জানুৱাৰী মাহৰ 24 তাৰিখ। আপোনালোকে যদি অধিক জানিব বিচাৰিছে তেতিয়াহ'লে এই কণ্টেক্ট নম্বৰত ফোন কৰি আপোনালোকে অধিক জানিব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।